মই দূৰ আছাৰ কেৱলে তোমাৰ অপৰাধীমা ৰায়ন ক্ষমিয়ো কৰি লয়ো কৰি পঢ়িলো হেৰা হে কৃষ্ণ স্বামী তজু পাৱে আমি কেৱল শৰণ কৰানুগ্ৰহ মায়াৰ নিগ্ৰহ তেৱেহে প্ৰভু এৰা যদুপতি মই মোৰ সমতি নজানো সেৱাটো মাৰ কেৱলে তোমাৰ চৰণ পংকজে শৰণ কৰিলো সাৰ পুৰুষ উত্তম পৰম পুৰুষ পৰম আনন্দ তজু পাদ পদ্ম মকৰণ দয়াহে শৰণ পঢ়িলো আমি প্ৰভু ভগৱন্ত অনন্ত ঈশ্বৰ প্ৰপন্ন জন